হেল্ল' গাইছ, স্বাগতম জনাইছোঁ মই এটা অন্য অভিযোগলৈ। বন্ধুসকল, আপোনালোকৰ যদি আধাৰ কাৰ্ড আছে তেতিয়াহ'লে কিন্তু আপোনালোকে এতিয়াৰে পৰা কৰিব লাগিব আধাৰ কাৰ্ডখন আপডেট। যদি আপোনালোকে আধাৰ কাৰ্ডখন আপডেট নকৰে তেতিয়াহ'লে কিন্তু আপোনালোকে এটা ডাঙৰ বিপদত পৰিবলৈ গৈ আছে। তো বন্ধুসকল, লগতে আপোনালোকে কেনেকৈ কৰিব বা আপোনালোকৰ কি কি ডকুমেণ্ট দি আপডেট কৰিব লাগিব আধাৰ কাৰ্ডখন, লগতে কোন সকলোকে কৰিব লাগিব সকলোখিনি কথা ক'ম। তেন্তে আমি আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। তো বন্ধুসকল, মই বিগেন্দ্ৰ বৰুৱা, আপোনালোকে চাইছে ইনফো উইথ মিগেন্দ্ৰ, আৰু আপোনালোকৰ কাৰণে মই এনেকুৱা ইণ্টাৰেষ্টিং আৰু নলেজেবল ভিডিঅ' লৈ আহোঁ। তেন্তে আমি আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধুসকল, যদিহে আপোনালোকৰ আধাৰ কাৰ্ড আছে বা আপোনালোকে যদি আধাৰ কাৰ্ডখন এতিয়া বৰ্তমান খুলিবলৈ বিচাৰি আছে, বা যদি আপোনালোকৰ আগতে আছে আধাৰ কাৰ্ড, কিন্তু আগতে আপোনালোকে কি হৈছিলে, যোনসকল মানে আধাৰ কাৰ্ডখন বনাইছিলে বা কিছুমান ফেমিলি নাম দি বনাইছিলে বা ফেমিলি ডকুমেণ্ট দি, যেনে আপোনাৰ মাডাৰ ডকুমেণ্ট বা ফাদাৰ ডকুমেণ্ট দি আধাৰ কাৰ্ড বনাইছিলে, বা যোনখিনি সৰু ল'ৰা ছোৱালী যোনখিনি মানে 5 বছৰ তলত আছিলে সেইখিনিয়ে মানে ফাদাৰ্ছ ডকুমেণ্ট দি বনাইছিলে আধাৰ কাৰ্ডখন, গতিকে সেইখিনি মানুহে কৰিব লাগিব আধাৰ কাৰ্ডখন আপডেট। আৰু আপোনালোকে কেনেকৈ আপডেট কৰিব লাগিব, যোনসকল মানুহৰ মানে 10 বছৰ হৈ গৈছে আধাৰ কাৰ্ডখন বনোৱা, সেইসকল মানুহে কৰিব লাগিব আপডেট। কাৰণ আপোনালোকৰ আগতে 10 বছৰ আগত হয়তো কিছুমান ডকুমেণ্ট নাথাকিব পাৰে, বা আপোনালোকৰ একো ডকুমেণ্ট নিদিয়াকৈও আধাৰ কাৰ্ড আগতে খুলিছিল। গতিকে এতিয়া আপোনালোকে নিজৰ নিজৰ ভোটাৰ কাৰ্ড বা পান কাৰ্ড বা বেংক একাউণ্ট নম্বৰ দি কৰিব লাগিব আধাৰ কাৰ্ডখন আপডেট। তো বন্ধুসকল, আধাৰ কাৰ্ড কেনেকৈ আপডেট কৰিব লাগে আপোনালোকে চিম্পল নিজৰ নিজৰ ক্ৰম ব্ৰাউজাৰত অ'পেন কৰিব, তাত টাইপ কৰিব লাগিব UIDI বুলি টাইপ কৰিব, আৰু লগতে টাইপ কৰি দিয়াৰ পিছত আপোনালোকৰ লেংগুৱেজটো চিলেক্ট কৰি যোনটো আপোনালোকৰ মানে আপোনালোকে কৰিব লাগিব আধাৰটো আপডেট। তো কেনেকৈ কৰিব লাগে আগৰ ভিডিঅ'ত কৈছে, যদিহে চোৱা নাই চাই ল'ব, আই বটনত আছে, নহ'লে আপোনালোকে ডিছক্ৰিপশ্যনত লিংক পাই যাব, সেইটো ভিডিঅ' চাই আপোনালোকে আধাৰ কাৰ্ডখন আপডেট কৰিব পাৰিব। আপোনালোকক এইটোৱে কথা ক'বলৈ লৈছিলোঁ, যদিহে আপোনালোকে আধাৰ কাৰ্ডখন আপডেট কৰা নাছিলে সোনকালে আপডেট কৰি লওক, কাৰণ আপডেট নকৰিলে কিন্তু আপোনালোকৰ আধাৰ কাৰ্ডখন ডিএক্টিভ হৈ যোৱাৰো চান্স থাকে। গতিকে আপোনালোকে জানিব পাৰে যে আপোনালোকে যদি আধাৰ কাৰ্ডখন এতিয়ালৈকে আপডেট কৰা নাই, সোনকালে কৰি লওক আধাৰ কাৰ্ডখন আপডেট। তো বন্ধুসকল, যদি ভিডিঅ' চাই ভাল লাগিলে এটা লাইক কৰিব, যদি চেনেলত নতুন তেতিয়াহ'লে কৰিব ছাবস্ক্রাইব, কাৰণ মই আপোনালোকৰ কাৰণে এনেকুৱা ইণ্টাৰেষ্টিং আৰু নলেজেবল ভিডিঅ' লৈ আহোঁ। তো বন্ধুসকল, লগ পাম আকৌ এটা নতুন ভিডিঅ'তে। আজিলৈ আহিলোঁ, জয় হিন্দ, জয় ভাৰত।